নমস্কাৰ বন্ধু বান্ধৱীসকল জ্ঞান বিকাশ ইউটিউব চেনেলৰ নতুন এটি ভিডিঅ'ত সকলোকে স্বাগতম জনাইছো। আজিৰ ভিডিঅ'ৰ টপিকটো হৈছে হেৰিডিটি এণ্ড এনভাইৰনমেণ্ট এণ্ড ইটস এডুকেশ্যনেল ইমপ্লিকেশ্যন। আমি যোৱা ভিডিঅ'বোৰত গ্ৰোথ এণ্ড ডেভেলপমেণ্টৰ কনচেপ্টবিলাক চাইছিলোঁ, লগতে আমি ডেভেলপমেণ্টৰ প্ৰিন্সিপলবিলাকৰ লগত আমি ষ্টেজেছ অফ ডেভেলপমেণ্টটো আলোচনা কৰিছিলোঁ। তো আজিৰ এই ভিডিঅ'ত আমি হেৰিডিটি আৰু এনভাইৰনমেণ্টৰ ওপৰতে আলোচনা কৰিম। সো পোনপ্ৰথমতে হেৰিডিটি, তাৰ ইন্ট্ৰডাকশ্যন পাৰ্টটো আমি চাই লওঁ। তো হেৰিডিটি ইন শ্বৰ্ট কি বুজায়? হেৰিডিটি বুজায় যে পেৰেণ্টছৰ পৰা চিলড্ৰেনলৈকে যোনটো আমাৰ বায়'লজিকেল প্ৰচেছ বা যোনটো আমাৰ ইনহেৰেণ্ট কেৰেক্টাৰিষ্টিক্সবোৰ ট্ৰান্সফাৰ হয় তাক কি কোৱা হয়? হেৰিডিটি বুলি কোৱা হয়। তো ইয়াতে লিখিছে হিউমেন বিংছ হেভ কমন জেনেটিক ষ্ট্ৰাকচাৰ বাট অল হিউমেনছ কেৰি ডিফাৰেণ্ট ছেট অফ জেনেটিক ট্ৰেইটছ means features or characteristics that they get from their parents আৰু মা দেউতাৰ পৰা সেই কি হয় গুণবোৰ পাই থাকে। দিছ ইনক্লুড কি হ'ব পাৰে? আই কালাৰ হ'ব পাৰে, হেয়াৰ কালাৰ হ'ব পাৰে, বডি টাইপ, হাইট, স্কিন কালাৰ এটসেট্ৰা। Therefore heredity can be defined as the transmission of genetic traits from parents to their children. সেইকাৰণে heredity কি কোৱা হৈছে? It is a biological transformation of genetic traits from কি parents to children. ইয়াতে কি হয়? ফ'ৰ ফাদাৰৰ পৰা গ্ৰেণ্ডফাদাৰৰ পৰা পেৰেণ্টছলৈকে আৰু পেৰেণ্টছৰ পৰা চিলড্ৰেনলৈকে এই প্ৰচেছটো কণ্টিনিউ হৈ থাকে। তো বুজি পাইছে চাগে হেৰিডিটিটো কি। এতিয়া আমি এনভাইৰনমেণ্টটো যেতিয়া আলোচনা কৰিম, এনভাইৰনমেণ্টত কি লিখিছে? এনভাইৰনমেণ্ট ইজ নাথিং বাট দ্য সাম টোটাল অফ দ্য সাৰাউণ্ডিং ইন হুইচ ইণ্ডিভিজুৱেল হেজ টু লিভ। তো হেৰিডিটি আমি কি বুজিলোঁ? So heredity হৈছে the process of which includes biological transformation of genetic traits. ঠিক আছে। তো ইয়াতে কি থাকে? এই প্ৰচেছত কি হয়? হেৰিডিটিত কি হয়? শিশুসকলৰ বৈশিষ্ট্যবোৰ বাই বাৰ্থ পায়। ঠিক আছে। যেনেকুৱাকৈ কোনোবাৰ আই কালাৰ মা দেউতাৰ নিচিনা হৈছে, তো আমি ইচ্ছা কৰিলে সেই আই কালাৰটো চেঞ্জ কৰিব নোৱাৰোঁ। কোনোবাৰ শাৰীৰিক গঠনটো মা দেউতাৰ নিচিনা হৈছে, কোনোবাৰ হাইটটো মা দেউতাৰ নিচিনা হৈছে। তো সেইবোৰ কি হৈছে? সেইবোৰ আমি বিচাৰিলেও কি কৰিব নোৱাৰোঁ? সেইবোৰ আমি বিচাৰিলেও তাৰ মানে শিশুৰ পৰা আমি সেইবিলাক আঁতৰিব নোৱাৰোঁ, মানে আনটিল অৰ আনলেছ কিছুমান মানে চাৰ্জিকেল কিছুমান কামৰ দ্বাৰা। কিন্তু এনভাইৰনমেণ্টটো কি হৈছে? এনভাইৰনমেণ্টটো হৈছে যে বাৰ্থ হোৱাৰ পিছত, জন্মৰ পিছত যোনটো চাৰাউণ্ডিঙত, জন্মৰ পিছত যোনটো পৰিৱেশত ডাঙৰ দীঘল হয়, সেই গোটেইবোৰ মিলি তাক কি কোৱা হৈছে? এনভাইৰনমেণ্ট বুলি কোৱা হৈছে। এজন ব্যক্তি যোনটো পৰিৱেশত ডাঙৰ দীঘল হৈছে, সেই গোটেইখিনি চাৰাউণ্ডিঙত টোটেল কৰি পেলাই কি বুলি কোৱা হয়? এনভাইৰনমেণ্ট বুলি কোৱা হয়। তো সাইকোলজিক্যালি an individual's environment is related to those stimuli মানে responses or ideas which he faces from the moment of fertilization till death. ঠিক আছে। জন্মৰ পৰা মৃত্যুলৈকে যোনবোৰ পাই থাকে, যোনবোৰ ষ্টিমুলিৰ লগত মানে জড়িত হৈ থাকে। ইয়াতে ষ্টিমুলিৰ একজেক্ট মিনিংটো মানে সাৰাউণ্ডিঙে বুলি ক'ব পাৰি। তো environment is generally divided into two categories, natural and social. Natural environment refers to all those things and forces on around the earth that influence a person. ঠিক আছে। ন্যাচারাল এনভাইৰনমেণ্ট কি হৈছে? যোনটো পৃথিৱীত আগতীয়াকৈ আছে। আৰু ছ'চিয়েল এনভাইৰনমেণ্ট মিনছ উই মিন দ্য এনভাইৰনমেণ্ট ইন হুইচ দ্য পাৰ্চন সি এৰাউণ্ড হিমছেল্ফ of acquiring consciousness in the society like language, religions, custom, tradition, means of communication, means of luxury, family, school, social group, etc. তো ইয়াতে এনভাইৰনমেণ্টৰ আমি দুটা টাইপ দেখা পাইছোঁ। তো এটা হৈছে নেচাৰেল আৰু এটা হৈছে কি? ছ'চিয়েল। নেচাৰেলটো মানে জন্মৰ পিছৰ পৰা, যেনেকুৱা আকাশ, এইটো কি নেচাৰেল হৈছে। তাৰপিছত বতাহ আছে, তাৰপিছত তোমাৰ গছ গছনি, এইবোৰ কি হৈছে? নেচাৰেল। আৰু মানে ছ'চিয়েলটো হৈছে যোনটো সমাজত আমি ডাঙৰ দীঘল হৈছোঁ। ধৰক সৰুৰ পৰা বাচ্ছা এটা জন্ম হোৱাৰ পিছত এটা পাৰ্টিকুলাৰ কমিউনিটিত মানে ডাঙৰ দীঘল হৈ আছে, সেইটো হৈছে ছ'চিয়েল। তাৰ পৰা যোনটো ভাষা শিকি আছে, যোনটো ধৰ্মৰ বিলং কৰে, যোনটো ট্ৰেডিশ্যন সংস্কৃতি বজাই ৰাখে, যোনটো মানে লাক্সাৰিয়াছ লাইফটো পায়, সেইবোৰ কি হৈছে? সেইবিলাক হৈছে ছ'চিয়েল। তো এনভাইৰনমেণ্টক ব্ৰডলি আমি আৰু দুটা ভাগত মানে চাব পাৰোঁ। এটা হৈছে ইণ্টাৰনেল এনভাইৰনমেণ্ট আৰু হৈছে এক্সটাৰ্নেল এনভাইৰনমেণ্ট। Internal environment মানে হৈছে the environment receive the individual from his conception till birth in the womb of the mother. A period of 9 months is called internal
এনভাইৰনমেণ্ট এইখিনি কথা হৈছে যে ইণ্টাৰনেল এনভাইৰনমেণ্ট মানে ইয়াতে বুজাইছে যে শিশু এজন মানে মাকৰ পেটত থকাৰ পিছত নমালৈকে যোনটো মায়ে কনজিউম কৰে সেইবোৰ মানে শিশুৱে পায়, সেইটো কৈছে ইণ্টাৰনেল এনভাইৰনমেণ্ট, ইনক্লুডিং দ্য মাৰ যোনটো হেবিট হয়, ইনক্লুডিং হাৰ হেবিট, এটিটিউড, ইণ্টাৰেষ্ট এটচেট্ৰা, অল কনষ্টিটিউট দ্য ইনাৰ সাৰাউণ্ডিং অৰ ইণ্টাৰনেল এনভাইৰনমেণ্ট ডেট এফেক্টছ দ্য গ্ৰোথ এণ্ড ডেভেলপমেণ্ট অফ দ্য চাইল্ড। তাৰমানে মায়ে যোনবোৰ অভ্যাসবোৰ আছে সেইবোৰ আমি শিশুৰ মাজত সেইবোৰ দেখা পাওঁ। সেইকাৰণে আমি চাইছোঁ নহয় প্ৰেগনেঞ্চিৰ সময়ত বেছিভাগ ক্ষেত্ৰত কি দেখা পাওঁ, আমি দেখা পাওঁ যে মাকৰ নিউট্ৰিশ্যনটো ভালকৈ যত্ন কৰে, হেবিটবোৰ ভাল কৰে, যেনে মোবাইলৰ পৰা দূৰত থকাটো আজিকালি দেখা পোৱা যায়। আৰু এক্সটাৰ্নেল এনভাইৰনমেণ্ট মানে কি হৈছে, আফটাৰ দ্য বাৰ্থ শিশু এজনৰ জন্মৰ পিছত যোনবিলাক মানে নেচাৰেল যোনবিলাক বস্তু পাই থাকে, দিছ কেন বি ফিজিকেল এণ্ড ছ'চিয়েল। অলপ আগতে আমি কৈছোঁ দ্য ফিজিকেল এনভাইৰনমেণ্ট লাইক আৰ্থ, ৰিভাৰ, মাউণ্টেইন, ৱেডাৰ এণ্ড ক্লাইমেট কণ্ডিশ্যন, ফুড, ৱাটাৰ কনষ্টিটিউট দ্য এক্সটাৰ্নেল এনভাইৰনমেণ্ট। দ্য পেৰেণ্টছ, ফেমিলি মেম্বাৰ্ছ, ক্লাছমেট, টিচাৰ্ছ অফ দ্য কমিউনিটি, এইবিলাক কি হৈছে ছ'চিয়েল এনভাইৰনমেণ্ট বা কালচাৰেল এনভাইৰনমেণ্টৰ লগত জড়িত হৈ আছে। তো আশা কৰোঁ এইখিনিৰ পৰা আপোনালোকে হেৰিডিটি আৰু এনভাইৰনমেণ্টটো বুজি পাইছে। আৰু তাৰপিছত টপিকটোত আছে প্ৰিন্সিপল অফ হেৰিডিটি, হেৰিডিটিৰ নীতিবিলাক কি কি আছে। তো প্ৰথম নীতি হৈছে হেৰিডিটি প্ৰভাইড দ্য বেচিছ ফৰ দ্য ডেভেলপমেণ্ট অফ হিউমেন পাৰ্চনেলিটি। মানৱৰ ব্যক্তিত্বৰ বিকাশত ক্ষেত্ৰত হেৰিডিটিৰ বহুত গুৰুত্বপূৰ্ণ ভূমিকা আছে। কিয়নো এই বস্তুটো আমি ক'লোঁ, কাৰণ আমি জানো যে কোনোবা পেৰেণ্টছ মা দেউতাই যদি এবনৰ্মেল হয়, তাৰ ল'ৰা সেই অলপ হ'লেও সেইবোৰ মানে বৈশিষ্ট্যবোৰ নিজৰ ভিতৰতে লৈ আহে। তো তেনে ক্ষেত্ৰত আমি শিশুজনক যিমানে বুজোৱাৰ চেষ্টা কৰোঁ, তাৰ ভিতৰত সেইটো বাই বাৰ্থ কিছুমান চিমটম আমি দেখা পাওঁ। মা দেউতা যদি শ্ল' লাৰ্ণাৰ হয়, তেনে ক্ষেত্ৰত সেই প্ৰভাৱটো শিশুৰ ওপৰতো পৰে। সেইকাৰণে কৈছে হেৰিডিটি প্ৰভাইড দ্য বেচিছ ফৰ দ্য ডেভেলপমেণ্ট অফ হিউমেন পাৰ্চনেলিটি। তাৰপিছত আছে হেৰিডিটি ইজ হোৱাট এ পাৰ্চন ইজ বৰ্ন উইথ, ইট ইজ স্পেচিফিক কম্বিনেশ্যন অফ দ্য জিনছ we inherent and is shown in the characteristic like height and certain habits। কৈছে হেৰিডিটি মানে হৈছে যে এজন ব্যক্তি যি লৈ জন্মগ্ৰহণ কৰে, যি ধৰণৰ গুণ লৈ জন্মগ্ৰহণ কৰে, তাক কি কোৱা হৈছে, হেৰিডিটি বুলি কোৱা হৈছে। এনভাইৰনমেণ্ট ইনক্লুডছ অল এছপেক্ট অফ দ্য সাৰাউণ্ডিং, আৰু এনভাইৰনমেণ্টৰ ভিতৰত কি আছে, আমি গোটেই সাৰাউণ্ডিঙৰ যিমান এছপেক্টবিলাক আছে চবক ইনক্লুড কৰি পেলাই আমি কি কওঁ, এনভাইৰনমেণ্ট বুলি কওঁ। যেনেকৈ হিউমেন আৰু নন হিউমেন, চাচ এছ পেৰেণ্টছ, ফেমিলি, friends, neighborhood, workplace, socio-economic condition to which the individual is exposed since birth, জন্মৰ পিছৰ পৰা যোনবিলাক পায়। This factor influence the development of an individual. The child's capabilities and potential is determined by the heredity, but the extent to which an individual develop this capability depends upon the opportunities in the environment। আমি জানো যে শিশু এজনৰ বিকাশৰ ক্ষেত্ৰত হেৰিডিটিৰ গুৰুত্বটো বহুতে বেছি, কিন্তু জন্ম হোৱাৰ পিছত যোনটো এনভাইৰনমেণ্টত ডাঙৰ দীঘল হ'ব, তাৰ সেই এনভাইৰনমেণ্টটো বহুত মেটাৰ কৰে। তাৰমানে যোনটো পৰিৱেশ চাই থাকিব, যোনটো পৰিৱেশৰ লগত তেওঁ উঠা বহা কৰিব, সেই পৰিৱেশৰ কিছুমান এফেক্ট সেই শিশু এজনৰ ওপৰতে দেখা পোৱা যায়। ইয়াতে এফেক্ট অফ হেৰিডিটিত মানে হেৰিডিটিৰ প্ৰভাৱবোৰ কি কি হ'ব পাৰে, আমি কেইটামান প্ৰভাৱে আলোচনা কৰিম। প্ৰথমতে ফিজিকেল কেৰেক্টাৰিষ্টিক, এইটো আমি অলপ আগতে গম পাইছোঁ। দিছ ৰেফাৰ্ছ টু দ্য লুকছ এণ্ড অফ দ্য ফিজিকেল ফিচাৰ্ছ এ চাইল্ড ইনহেৰেণ্ট বায়'লজিকেল হেৰিডিটি that is transferred from genes and chromosome. For instance, parents with good height and healthy physique generally have all tall and strong children। আমি অলপ আগতে এইখিনি কথা আলোচনা কৰিছোঁ। মা দেউতা যদি হেল্ডি হয়, শিশু কি হয়, হেল্ডি হয়। আৰু মা দেউতা যদি থিন হয়, শিশু কি হয়, সেই থিনে হয়। কিছুমান ক্ষেত্ৰত এইটো আমি অলপ ইফাল দেখা পাওঁ। তো ইয়াতে কৈছে যদি ওখ হয়, মা দেউতা যদি টল আৰু ষ্ট্ৰং হয়, সেইকাৰণে ইয়াতে কি কৈছে, শিশু কি হ'ব, বেবিও কি হয়, ষ্ট্ৰং আৰু টল হয়। the offspring will resemble their parents। ইয়াত offspring মানে কি বুজাইছে, offspring মানে চিলড্ৰেন বুজাইছে। a gene is a primary basis of heredity. It is the section of DNA that comprises coded instruction. Therefore child development is largely affected by the heredity
factor. তার পিছত কি আছে intelligence, specific genetic traits are responsible for the intelligence of a child. They associate IQ levels of parents and siblings. The ability of effective learning, analysis, decision making capacity developed from the level of intelligence that a child inherits. The mental abilities inherited by the child determines how the children develop emotionally. The kind of emotional development in a child then affect the way a child develop his social, moral, linguistic skill. তো যেনেকুৱাকে আমি শাৰীৰিক কি পাইছো গুণবিলাক পাইছো তেনেকুৱাকে ইন্টেলিজেন্সৰ কথা কৈছে। তো মা দেউতাৰ যোনটো লাৰ্নিং এবিলিটি বা লাৰ্নিং কেপাচিটিটো আছে সেইটো শিশুৰ মাজত দেখা পোৱা যায়। তো ইয়াতে মই এক্সাম্পল দিছিলো নহয় স্লো লাৰ্নাৰ, যদি মা দেউতাৰ লাৰ্নিং কেপাচিটিটো স্লো সেই প্ৰভাৱটো শিশুৰ ওপৰতো আহে। তাৰ পিছত কৈছে ক্যাৰেক্টাৰ, a child inherits the character traits from its parents. According to Dugwell, how a person's character or nature develop is also depend on what the child inherits from its parents. The moral development of child is a part of the development and deep rooted in human nature. Therefore, parents pass on some moral values of to their offspring. ইয়াতে কৈছে যে ক্যাৰেক্টাৰৰ কথা আহে যে কিছুমান বস্তুত আমি কওঁ নহয় মাক দেউতাই হেনে লৰাটো হেনে হ'বই, তাৰ মানে আমি কি কৈছো দেউতাৰ যোনবিলাক গুণ বা মাৰ যোনবিলাক গুণ সেইবিলাক শিশুৰ মাজত আহে। তো সেই কাৰণে কৈছে যে ক্যাৰেক্টাৰ বিল্ডিঙৰ ক্ষেত্ৰত হেৰিডিটিৰ গুৰুত্বটো বহুতে বেছি। তাৰ পিছত কৈছে ইফেক্টস অফ এনভায়ৰনমেন্ট, তো পৰিৱেশৰ ওপৰত কি প্ৰভাৱ আছে, ফিজিক্যাল similarities. তো কৈছে দো ফিজিক্যাল attributes are mostly hereditary, but effect on environment can also be seen clear. For instance, people living in mountainous areas are short stature, whereas people living in plain are generally tall and strong. For many generations it has been observed that changes of location affect the personal physical structure. যদিও আমি চাইছো যে ফিজিক্যাল স্ট্রাকচারটো হেরিডিটিৰ পৰাহে দেখা পোৱা যায়, কিন্তু আমি এইখিনিও কথা মানিব লাগিব যে এনভায়ৰনমেন্টৰ পৰিৱেশৰ যোনটো প্ৰভাৱ সেইটো আমি তাতে দেখা পাওঁ। যেনেকুৱাকে কিছুমান এৰিয়া আছে সেই এৰিয়াবোৰত কি হয় মানুহৰ মানে হাইটটো বেছি, মানুহৰ কালাৰটো বেছি। যেনেকুৱাকে আফ্ৰিকান কান্ট্ৰিত আমি দেখা পাওঁ তাতে কি হয় মানুহবিলাক বেছি বা কলাই হয়, কিন্তু আমাৰ ইফালৰ মানুহবিলাকক কি দেখা পাইছো, আমাৰ ইফালৰ মানুহবিলাকৰ সেই ধৰণৰ কলা নহয়। দ্বিতীয়তে আমি দেখা পাইছো যে মাউন্টেন এৰিয়াৰ মানুহবিলাকৰ মানে মুখ হওক বা চকুৰ প্যাটাৰ্নটো বেলেগ হয়, কিন্তু আমাৰ ইফালৰ মানুহবিলাকৰ সেই বস্তুটো নহয়। তো ইয়াতে কৈছে যে এনভায়ৰনমেন্টটো খুব গুৰুত্ব। তাৰ পিছত আছে superiority of races, তাৰ মানে some races are intellectually superior to others not because of heredity but because of environment. These races are able to score better on test and they equip with better intellectual, cultural and social environment. Superiority of races মানে কিছু সংখ্যক মানুহ বা কিছু ধৰণৰ জাতিত কি আছে আমি দেখা পাইছো যে ইন্টেলেকচুয়াল পাৱাৰটো বেছি, যেনেকুৱাকে কিছুমান কাম ইজিলি ক্যাচ কৰিব পাৰে আৰু আমি মানে সেইবোৰ কি হয় সেই ধৰণৰ মানে এনভায়ৰনমেন্টৰ এফেক্টটো আমি তাতে দেখা পাইছো। যেনেকুৱাকে আমি দেখা পাওঁ যে চাইনাত যোনবিলাক সৰু সৰু বাচ্চা আছে, সৰু সৰু শিশুবোৰ আছে, সৰুৰ পৰাই কি হয় সিহঁতৰ ইন্টেলেকচুয়াল পাৱাৰটো বেছি এজ কম্পেয়াৰ টু আমাৰ ইয়াৰ শিশুহঁততকে। কিহৰ কাৰণে এই এনভায়ৰনমেন্টে তেনেকুৱা পায়, তো সেই কাৰণে সৰুৰ পৰাই সেই বস্তুটো আমি দেখা পাওঁ। পাৰ্সোনালিটি ডেভেলপমেন্ট অর মডুলেশন ডিপেন্ডস অন এনভায়রনমেন্ট দ্যাট হেরিডিটি ফ্যাক্টর। Any person can evolve into a better human being if he gets proper environment. It is in fact the personality change due to different in environment. তো কৈছে যে পৰিৱেশৰ লগত মানে সংগতি ৰাখি কি হয় ব্যক্তিত্বৰ বিকাশ হয়। যেনেকুৱাকে আমি যি ধৰণৰ পৰিৱেশত থাকিম আমি সেই ধৰণৰ পৰিৱেশৰ লগত খাপ খোৱাই নিজক চলা শিকি যাওঁ। যেনেকুৱাকে আমি যদি ভাল এটা পৰিৱেশ পাওঁ, শিশুৱে যদি ভাল এটা পৰিৱেশ পায়, মৰেল ভ্যালু ভাল পায়, তেনেহ'লে তাৰ পাৰ্সোনালিটিটো তাৰ ব্যক্তিত্বৰ বিকাশটো সেই ধৰণৰ হয়। কিন্তু শিশু এজন যদি সেই ধৰণৰ পৰিৱেশ পায় য'ত মানে পঢ়া শুনা নাই, দিনটো কাজিয়া চলি আছে, বেয়া বেয়া ভাষা কৈ আছে, ঠিক একেধৰণে শিশুটো যেতিয়া ডাঙৰ হ'ব সেই ধৰণৰ মানে গুণবিলাক নিজৰ মাজত লৈ ল'ব। তাৰ পিছত আছে মেণ্টেল গ্ৰোথত মানে কৈছে দা psychologist Gordon is of the view that mental growth shows down in human beings in the absence of proper and social and cultural atmosphere. He conducted a study on children living in a riverine areas. The environment of these children
was bad, away from good effects of the society. The study revealed that children's mental development also hampered due to the environment. তো কৈছে যে মানসিক বিকাশটো কি আছে পৰিৱেশৰ লগত জড়িত হৈ আছে কিছুমান এৰিয়াত কি হয় মানসিক বিকাশটো খুব ভাল হয় আৰু কিছুমান এৰিয়াত আমি দেখা পাইছো যিমানে মানে ভালকে পঢ়ালেও সেই অঞ্চলৰ মানুহকেইটাৰ কি হয় মানে প্ৰপৰচনেটলি তেনেকুৱা ডেভেলপ হোৱা দেখা পোৱা নাযায় তো আজি লাষ্ট টপিকটো হৈছে এডুকেশনাল ইমপ্লিকেশন অফ হেৰিডিটি এণ্ড এনভাইৰনমেন্ট এডুকেশনাল মানে হেৰিডিটি আৰু পৰিৱেশৰ কাৰণে মানে শিক্ষাত কি ধৰণৰ প্ৰভাৱ পৰে তো প্ৰথমতে ইয়াতে কৈছে the knowledge of heredity and environment helps a teacher heredity জ্ঞানটো আৰু পৰিৱেশৰ জ্ঞানটো কি হয় শিক্ষকসকলক কি হয় সহায় কৰে এতে কি ধৰণৰ সহায় কৰিব পাৰে প্ৰথমতে দিছে knowledge of heredity and environment help the teachers to know the varying needs and abilities of the children তার পিছত কৈছে it helps to provide proper guidance to the children in the field of educational vocational and personal তো এইকেইটা আমি বেছি ডিসকাস নকৰো কাৰণ আপোনালোকে একবাৰ পঢ়িলে বুজিয়ে পাব সাগে তো ইয়াতে মই যেনেকৈ প্ৰথম পইণ্টটো কৈছে যদি শিক্ষক এজনে কোনো এজন শিশুৰ বিষয়ে কোন ফ্যামিলিৰ পৰা বিলং কৰে কোন পৰিৱেশৰ পৰা বিলং কৰে ইখিনি কথা জানে তেনেহলে শিক্ষকে মানে জাজ কৰিব পাৰিব যে তাক আমি কি ধৰণে পঢ়াব লাগিব যাতে বুজি পায় it helps to provide proper guidance to his children in the field of educational vocational and personal it helps the teachers to classify students as gifted normal slow learner and arrange different types of education for them বুজি পাইছেনে it helps the teacher to provide better learning environment in the school it helps the teacher to know the principle of individual differences and arrange the educational experience accordingly it helps the teachers to study the behavior of the children under different situations আৰু কি কৈছে it helps the teacher to organize the various co-curriculum and co-curriculum programs for the benefit of the children so the knowledge of both heredity and environment is utmost value to the teachers administration and educational planner ঠিক আছে তো ইখিনি কথাৰ মাজত আমি কি গম পাইছো যে শিক্ষুৰ যেতিয়া আমি হেৰিডিটি মানে কোন ফ্যামিলিৰ পৰা বিলং কৰে বা কোন পৰিৱেশৰ পৰা বিলং কৰে হেতু যদি টিচাৰে জানে টিচাৰে সেই শিক্ষুৰ কাৰণে বা সেই ষ্টুডেন্টৰ কাৰণে কি হয় according to his or her needs plan board বনাব পাৰে তা কি ধৰণৰ মানে ট্ৰেনিং দিব লাগিব তা কি ধৰণৰ তাৰ লগত মানে আমি টিচিং এইডছ বোৰ ইউজ কৰিব লাগিব হেবোৰ যাতে ইজিলি বুজিব পায় মানে তাৰ পিছত ষ্টুডেন্ট বোৰক কি হয় গিফটেড মানে বেছি ভাল গিফটেড মানে অলপতে বুজি যায় নরমাল আৰু স্লো লার্নার আমি অ্যারেঞ্জ কৰিব পাৰিম বেটার লার্নিং এনভায়রনমেন্ট যাতে দিব পাৰো স্লো লার্নার কেইটাক বা নরমাল স্টুডেন্ট যাতে আৰু ভাল ৰিজাল্ট কৰিব পাৰে এই ধৰণৰ বস্তুবিলাকৰ ওপৰত কি হয় টিচাৰে মানে নজৰ দিব পাৰে তো আশা কৰো এই ভিডিওটোৰ পৰা আপোনালোকে হেৰিডিটি আৰু এনভায়রনমেন্টৰ বিষয়ে অলপ কথা জানিছে হেৰিডিটিৰ প্ৰিন্সিপল কেইটা লগতে এনভায়রনমেন্টৰ টাইপস কেইটাৰ বিষয়ে অলপ কথা জানিছে যদি ভিডিওটো ভাল পাইছে ভিডিওটো লাইক কৰিব শেয়াৰ কৰিব আৰু চেনেলটো সাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব থ্যাংক ইউ